এতিয়া আঘোণৰ সময় আৰু আঘোণৰ সময়ত কৃষকৰ যি সীমাহীন ব্যস্ততা বিভিন্ন সময়ৰ বিভিন্ন প্ৰান্তৰ মধ্যে খেতিয়কসকলৰ ব্যস্ততা এতিয়া পথাৰত মোৰ সহযোগীয়ে এতিয়া যিহেতু মই এতিয়া বৰ্তমান ৰঙিয়াৰ নকুলৰ এখন গাঁৱত উপস্থিত আৰু গাঁৱৰ যি এয়া পথাৰৰ দৃশ্য বুলি মোৰ সহযোগীয়ে দেখুৱাব মোৰ সহযোগীয়ে যদি কেমেৰাটো ঘূৰাই আচলতে অসমৰ নামনি অসমৰ বিশেষকৈ নামনি অসমৰ এটা জনপ্ৰিয় আচলতে এটা উৎসৱ খাউৰি দিয়া উৎসৱ বুলি কয় আৰু এই খাউৰি দিয়া উৎসৱটো জড়িত হৈছে খেতিয়ক সমাজৰ লগত জড়িত বিশেষভাৱে যিসকল ৰাইজৰ আচলতে পথাৰত ধান থকা ৰাইজৰ তেখেতসকলৰ সমূহীয়াভাৱে আজি ধান কটা হয় আৰু ধান কটাৰ বিনিময়ত বিনা বেতনে তেখেতসকলক ধান কাটি দিয়াৰ বিনিময়ত নিশা হাহে মাহে এসাঁজ খোৱাৰ আচলতে নীতি নিয়মবোৰৰ পৰা আছিল যদিও এতিয়া সেই নীতি নিয়ম বা সেই পৰম্পৰা নোহোৱা হৈছে যদিও ৰঙীয়া নকুলৰ আচলতে খেতিয়কসকলে সেই পৰম্পৰা ধৰি ৰাখিবলৈ চেষ্টা কৰিছে মোৰ সহযোগীয়ে দৃশ্য দেখুৱাব ধান কটাৰ পিছত এতিয়া এখেতসকলে পিঠাৰে আচলতে জলপান গ্ৰহণ কৰিছে আৰু ক'ব লাগিব ইতিমধ্যে বিভিন্নজন আচলতে খেতিয়ক এতিয়া তেখেতসকলে ধান কাটি আহি পেলাই ইয়াত চাহৰ জুতি লৈছে মোৰ সহযোগীয়ে পৰিৱেশ দেখুৱাব আৰু যিসকল গৃহিণীয়ে পিঠা চাহ বনাই লৈ আহিছে তেখেতসকলে ইয়াত চাহ জিৰণি লৈছে আৰু কিছু সময়ৰ পিছত তেখেতসকলে ধান কটাত ব্যস্ত হ'ব এই মুহূৰ্তত যিহেতু আমি ND24 দৰ্শকসকলক দেখুৱাইছোঁ আৰু খাউৰি দিয়া উৎসৱটো যিহেতু এতিয়া অসমৰ পৰা প্ৰায় নোহোৱা হৈ যাবলৈ ধৰিছে আৰু খাউৰি দিয়া উৎসৱনো কি সেয়া সবিশেষ জানিবলৈ মই এগৰাকী আদৰ্শ খেতিয়ক আছে তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম এই খাউৰি দিয়া উৎসৱ নামনি অসমতকৈ বিশেষকৈ আচলতে অতি চৰ্চিত কিন্তু দেখিবলৈ পোৱা গৈছে এতিয়া নোহোৱা হৈ যাবলৈ ধৰিছে আপোনালোকে জীয়াই ৰখাৰ এক চেষ্টা কৰিছে কি ক'ব খাউৰি দিয়া অনুষ্ঠানটো আমাৰ নামনি অসমৰ আগৰ পৰম্পৰা আছিল এইটো এতিয়া এইটো আমাৰ যেতিয়া কালক্ৰমত এইটো নোহোৱা হৈ আহি আছে এতিয়া আমি এইটো তাৰমানে আমি জীয়াই ৰখাৰ কাৰণে আমি যোৱাবাৰৰ পৰা আমাৰ সোণালী কৃষি উৎপাদন যিটো গোট আছে গোটটো আমি যোৱাবাৰৰ পৰা প্ৰয়াস কৰিছোঁ যে এই আমি আগৰ পুৰণা যিটো পৰম্পৰা সমূহীয়া হিচাপে ধান কটা প্ৰগ্ৰেমটো সেইটোৱে আমি আকৌ জীয়াই ৰখাৰ কাৰণে আমি যোৱাবাৰো কৰিছোঁ আৰু এইবাৰো আমি সেই অনুষ্ঠানটো কৰিছোঁ ইয়াৰ এটা মূল উদ্দেশ্য হ'ল কি আগত আমাৰ বিনা বেতনে কামখিনি কৰিছিল এতিয়া মানুহখিনি সকলো ব্যস্ত হৈ গৈছে বিনা বেতনে নকৰে তথাপিও আমি তাৰ মাজতে সময় উলিয়াই বিনা বেতনে আজি আমি কিনি মানুহ ওলাই আহিছোঁ আজি এই গড় তাঁত কাটিলোঁ কালি হয়তো আমি বেলেগ গড় তাঁত কাটিম আৰু গধূলি তাৰমানে আমি যিঘৰ মানুহৰ তাত ধান কাটোঁ সেই ঘৰ মানুহ তাত আমি গধূলি তাৰমানে এটা ভালকৈ এটা এটা ভোজ এটা খাওঁ আৰু হাঁহে মাহে বুলি কয় আৰু এইটো কোনো বেতন দিয়া নহয় এইটো বিনা বেতনে স্ব ইচ্ছাই আহি যায় শুনিলে হয় যে আজি অমুকক ধান কাটিব আমি যাম আজি ৰাতিৰ সাঁজটো তাৰমানে আৰু ফূৰ্তিৰে খাই আৰু এইটো নিশ্চয়কৈ আচলতে সুন্দৰ এক অনুষ্ঠান আচলতে তেখেতসকলে বিনা বেতনে যিসকল কৃষকৰ ধান আছে ধান কাটি দিব আৰু ধান কটাৰ বিনিময়ত নিশা একেলগে একেলগে ভোজ ভাত খোৱাৰ যি আনন্দ সেয়া তেখেতসকলে সেই মাদকতা ল'ব মোৰ সহযোগীয়ে যদি দেখুৱাই আচলসকলে যিসকলে সাংবাদিকসকলেও আচলতে পিঠা খোৱাত ব্যস্ত হৈছে মোৰ সহযোগীয়ে দৃশ্যাৱলীসমূহ দেখুৱাইছে আৰু ক'ব লাগিব আঘোণৰ পথাৰত খেতিয়কৰ যি সীমাহীন ব্যস্ততা সেয়া দৃশ্যাংশ দেখুৱাইছোঁ আমি ND24 দৰ্শকসকলক আৰু ক'ব লাগিব যে এতিয়া যিহেতু আৰু কৃষকৰ যি সংগ্ৰাম জীৱন সংগ্ৰাম পথাৰতেই আৰু পথাৰৰ পৰা তেখেতসকলৰ জীৱনটো চলাই নিয়াৰ জীৱনযোৰা সাধনৰ আচলতে সংগ্ৰহণ পথাৰৰ পৰা আৰম্ভ আৰু এগৰাকী ইয়াত লোক আছে মই তেখেতৰ পৰা জানিব বিচাৰিম ইয়াত সকলোৱে আপোনালোকে জলপান খাইছে আৰু খেতিয়কসকলেও দেখিবলৈ পাইছে যে সকলোৱে যি খাউৰি দিয়া উৎসৱৰ প্ৰতি তেখেতসকলে ওলাই আহিছে আৰু নিশাৰ ভাগত আপোনালোকে এখন হাই মাহে এসাঁজ খাব কি ক'ব এনেকুৱা অনুষ্ঠান কিন্তু বিশেষকৈ নামনি অসমত আছে যদিও কিন্তু প্ৰায় বিলুপ্ত হোৱাৰ এইটো অনুষ্ঠান বৰ্তমান এপাৰ্টৰ অধীনত এই যিবিলাক ডেমো দিয়া যায় সেইবিলাক ডেমত থাকে প্ৰত্যেক বছৰে থাকে বড়ো ধানতো থাকে ঋতুটো থাকে এই হিচাপে তাৰমানে এটা আমি 10 বিধ ধানৰ এটা ক্ৰপ কভাৰ্টেৰিয়া প্লট বুলি কয় 10 বিধ ধানৰ এতিয়া এই হেৰি কৰি আমি ইভেলুৱেশ্যন কৰিলোঁ কৰোঁতে দেখিলোঁ আমি ৰঞ্জিত ধানটো হায়েষ্ট প্ৰজেকশ্যন হৈছে নেক্সট বাহাদুৰ আহিছে এই কৰিশ্মা আহিছে এনেকৈ বেলেগ বেলেগ চিৰিয়েলি আহি আছে আৰু কৃষি বিভাগৰ আচলতে তেখেতসকলে তৎপৰতা আৰু এই বিশেষকৈ কিছু সহযোগে যদি দেখুৱাই ব্যস্ত হৈ আছে মই এগৰাকী ককা আছে ককাক মই দেখুৱাবলৈ চেষ্টা কৰিম আচলতে এই সকলোৱে আচলতে চাহ খোৱাত ব্যস্ত হৈ আছে আৰু কিছু সময় পিছতে আকৌ চাহ খোৱাৰ পাছত আকৌ ধান কাটিবলৈ যাব আমি এই মুহূৰ্তত যিহেতু ধান কটাৰ পিছৰ যি জলপান হোৱাৰ
বস্তু সেয়া মই দেখুৱাই আছোঁ। আৰু এইফালে দেখুৱাব এগৰাকী গৃহিণী পিঠা বনাব নালাগিছে। কিমান জনৰ পিঠা বনাইছে? প্ৰায় 40 জন মানুহ। কেতিয়াৰ পৰা বনাই আছে? ৰাতিপুৱাৰ পৰা পিঠা বনাত ব্যস্ত হৈ গৈছে এগৰাকী গৃহিণী। কাৰণ খৰি দিয়া উৎসৱ যিহেতু বহু কেইগৰাকী খেতিয়কৰ সমাগম হ'ব, সমাগমৰ পিছতে এনেদৰে তেখেতসকলে আৰু ৰাতিৰ সাজ কি আছে পাৰিম নেকি? ক'ব লাগিব খাউৰি দিয়া উৎসৱ যিহেতু নামনি অসমত প্ৰায় বিলুপ্ত প্ৰায় হৈ যোৱা বুলি ইতিমধ্যে দেখিবলৈ পোৱা গৈছে তেনে সময়ত ৰঙিয়াৰ নকুলৰ গাঁৱৰ এই অসমীয়া যি চহা জীৱনৰ খেতি জীৱনৰ যি খাউৰি দিয়া উৎসৱ সেই খাউৰি দিয়া উৎসৱ তেখেতসকলে জীয়াই ৰাখিবলৈ চেষ্টা কৰিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।